ঊনৈছশ পঁচাশী চনতে স্থাপিত শোণিতপুৰ জিলাৰ ঢেকীয়াজুলী শিক্ষা খণ্ডৰ অন্তৰ্গত বৃহত্তৰ ভঙা মন্দিৰ অঞ্চলৰ অতি পুৰণি শিক্ষানুষ্ঠান হৈছে ভঙা মন্দিৰ মধ্য ইংৰাজী বিদ্যালয় আজিও কিন্তু এই বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ অনুপাতে যেনেধৰণে শিক্ষক কৰ্মচাৰী হ'ব লাগিছিলে সেয়া কিন্তু নাই আঢ়ৈশৰো অধিক ছাত্ৰ ছাত্ৰী আছে বিদ্যালয়খনত কিন্তু ইয়াৰ বিপৰীতে শিক্ষক কৰ্মচাৰী এই বিদ্যালয়খনত নাই একেদৰে আন্তঃগাঁথনি যেনেধৰণে হ'ব লাগিছিলে এই শিক্ষানুষ্ঠানখনত এনেধৰণে আন্তঃগাঁথনিৰ অভাৱ আৰু যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহিছে একেদৰে এই বিদ্যালয়খনৰ যি শৈক্ষিক পৰিৱেশ এই শৈক্ষিক পৰিৱেশতো প্ৰভাৱ পৰিছে আৰু মই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে শোণিতপুৰ জিলাৰ ভঙা মন্দিৰ অঞ্চলৰ অতি পুৰণি এখন শিক্ষানুষ্ঠান ভঙা মন্দিৰ মধ্য ইংৰাজী বিদ্যালয় ঊনৈছশ পঁচাশী চনতে স্থাপিত এইখন ভঙা মন্দিৰ মধ্য ইংৰাজী বিদ্যালয় আৰু এই বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ অনুপাতে যেনেধৰণে শিক্ষক শিক্ষয়িত্ৰী হ'ব লাগিছিলে তেনেধৰণে ইয়াত শিক্ষক শিক্ষয়িত্ৰী এই বিদ্যালয়খনত নাই আঢ়ৈশৰো অধিক ছাত্ৰ ছাত্ৰী আছে বিদ্যালয়খনত কিন্তু যেনেধৰণে শিক্ষক শিক্ষয়িত্ৰী হ'ব লাগিছিলে ছাত্ৰ ছাত্ৰীৰ অনুপাতে তেনেধৰণে এই বিদ্যালয়খনত ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক শিক্ষয়িত্ৰী নাই আনপিনে আন্তঃগাঁথনিৰ যথেষ্ট অভাৱ আছে আন্তঃগাঁথনি তেনেধৰণে উন্নত নাই এই বিদ্যালয়খনত বৃহত্তৰ ভঙামন্দিৰ অঞ্চলৰ অতি পুৰণি এখন শিক্ষানুষ্ঠান ভঙামন্দিৰ মধ্য ইংৰাজী বিদ্যালয় ঊনৈছশ পঁচাশী চনতে এইখন বিদ্যালয় স্থাপিত হৈছিল প্ৰধান শিক্ষক আছে ভঙা মন্দিৰ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক আমি তেওঁৰ সৈতে সবিশেষ কথা পাতিম ছাৰ কি ক'ব কিমান চনত স্থাপিত হৈছিল আৰু ছাত্ৰ ছাত্ৰী কিমান আছে আৰু শিক্ষক কিমান আছে ইয়াত ঊনৈছশ পঁচাশী চনত বিদ্যালয়টো স্থাপন হৈছিল ল'ৰা ছোৱালী প্ৰায় আঢ়ৈশ আছিল শিক্ষকৰ সংখ্যাটো একেবাৰে কম শিক্ষকৰ মানে চাৰিজনেই আছোঁ আমি চাৰিজন শিক্ষক হোৱাৰ কাৰণে ল'ৰা ছোৱালীবিলাক এটা ক্লাছতে প্ৰায় এশ কৰি ল'ৰা ছোৱালী আছে যাৰ কাৰণে কি পাঠদান কৰিবৰ কাৰণে বহুত অসুবিধা হয় আমি ছেকশ্যন কৰিব পৰা নাই চেকশ্যন কৰিবৰ কাৰণেও আমাৰ তেনেকুৱা ধৰণৰ কথাবিলাক নাই আৰু অন্যান্য যিবিলাক বিদ্যালয়ৰ লা লাগতিয়াল বস্তুবিলাকো নাই যাৰ কাৰণে কি আমি সমস্যাত বহিছোঁ আমাৰ ইয়াত ল'ৰা ছোৱালীবিলাক মেৰিট আছে কিন্তু তেওঁলোকক কেনেকৈ হিচাপে আমি যেনেকৈ শিক্ষা দিব লাগিছিল তেনেকৈ শিক্ষা দিব পৰা নাই শিক্ষক এতিয়া চাৰিজন আৰু এজন অনাৰী আছে মানে ই হয় তেওঁ এপ্ৰুভেল হয় কিন্তু তেওঁৰ পষ্টটো হৈ উঠা নাই আমাৰ তেৰ চনত হ'ল আমি আজি দহ বছৰে ই কৰি আছোঁ আঢ়ৈশ আছে আঢ়ৈশ সমস্যা যথেষ্ট সমস্যা আছে নিশ্চয়কৈ ইয়াত আঢ়ৈশৰো অধিক ছাত্ৰ ছাত্ৰী আছে আৰু শিক্ষক আছে চাৰিগৰাকী যাৰ বাবে ইয়াৰ যি শৈক্ষিক পৰিৱেশ এই শৈক্ষিক পৰিৱেশতো বাধাৰ সন্মুখীন হ'ব লগা হৈছে একেদৰে শ্ৰেণীকোঠাৰ অভাৱ আছে শ্ৰেণীকোঠা নথকাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে একেখন যি শ্ৰেণীকোঠা এই শ্ৰেণীকোঠাতে এনেধৰণে বহি পাঠদান গ্ৰহণ কৰিব লগা হৈছে এইসকল ছাত্ৰ ছাত্ৰীয়ে আমি সেই পৰিৱেশ দেখুৱাইছোঁ অতি পুৰণি এখন শিক্ষানুষ্ঠান আৰু এই শিক্ষানুষ্ঠানখনত শিক্ষক কৰ্মচাৰী যেনেধৰণে হ'ব লাগিছিলে তেনেধৰণে অভাৱ আছে কি ক'ব আপোনাৰ নাম কি আৰু এই বিদ্যালয়সমূহ কি হয় মোৰ নাম চোৰামণি থাপ্পা হয় মই দুহেজাৰ তিনি চনৰ মে' মাহতে ইয়াত মে' মাহৰ পৰা কৰ্মৰত এপ্ৰুভেল প'ষ্ট আমাৰ এই স্কুল প্ৰতিষ্ঠা হোৱাৰ পৰাই গোটেইখিনি প'ষ্ট ছয় ছয়টাই প'ষ্ট এপ্ৰুভেল আছিল আৰু ময়ো সেই পষ্টতে দুহেজাৰ তিনি চনত এজন শিক্ষকে পদটো এৰাৰ কাৰণে মই ইয়াত সংলগ্ন হ'লোঁ আৰু তেতিয়াৰ পৰা মই বিনা বেতনে কৰ্মৰত হৈ আছিলোঁ দুহেজাৰ তেৰ চনত আমাৰ স্কুল প্ৰভিনচিয়েলাইজ হৈ গ'ল চৰকাৰীকৰণ হ'ল কিন্তু মোৰ প'ষ্টটো ড্ৰপ হিচাপে থাকি গ'ল গতিকে মই আজিৰ আপোনাৰ সহায়ত এই নিউজ এইটিনৰ সহায়ত চৰকাৰক গোহাৰি কৰিব বিচাৰোঁ যে আমাৰ নিচিনা শ শ ড্ৰপ পোষ্টৰ শিক্ষকসকলক যাতে চৰকাৰে অতি সোনকালে চৰকাৰীকৰণ কৰে বা বেতনৰ ব্যৱস্থা কৰে বুলি মই আশা ৰাখোঁ দেখা গৈছে হয় যোৱা বছৰলৈকে আমাৰ আন্তঃগাঁথনিটো আৰু একেবাৰে আমাৰ ছাত্ৰ ছাত্ৰীসকল অধিক হোৱাৰ বাবে মাটিত বহি পেলাই মানে বস্তাত আনি পেলাই তেওঁ বস্তাত বহি পেলাই তেওঁলোকে শিক্ষা গ্ৰহণ কৰিবলগীয়া হৈছিল এই বছৰ দুহেজাৰ তেইছ চনত আমি এটা আন্তঃগাঁথনি সৰু এটা আন্তঃগাঁথনি পালোঁ সেই সেইবাবে এতিয়া কিছু পৰিমাণে যোৱা ত্ৰিছ বছৰতকৈ কিছু পৰিমাণে আমি ই খকা পাইছোঁ তথাপিও চৰকাৰক অনুৰোধ জনাইছোঁ যে এই বিদ্যালয় বিদ্যালয়ৰ উন্নয়নৰ কাৰণে আন্তঃগাঁথনি যাতে চৰকাৰে মকৰল কৰি দিয়ে যেন শিক্ষকৰো ব্যৱস্থা কৰি দিয়ে যেন ময়ো বিনা বেতনে হ'লেও কণ্টিনিউ ইয়াত আহি শিক্ষাদান কৰিবলগীয়া হৈছে কিয়নো আমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা অধিক গোটেই আমাৰ লোকেল আদিবাসী গোৰ্খা সম্প্ৰদায় মুছলিম সম্প্ৰদায় কছাৰী বড়ো কছাৰী তাৰপিছত আপোনাৰ অসমীয়া সম্প্ৰদায় সকলো সম্প্ৰদায়ৰ ছাত্ৰ ছাত্ৰী ইয়াত আছে আৰু হয় নিশ্চয়কৈ আচলতে অতি পুৰণি এখন শিক্ষানুষ্ঠান ঊনৈছশ পঁচাশী চনতে স্থাপিত এয়া হৈছে বৃহত্তৰ ভঙা মন্দিৰ যি মধ্য ইংৰাজী বিদ্যালয় আৰু এই শিক্ষানুষ্ঠানখনত আজিও পৰ্যাপ্ত শিক্ষক কৰ্মচাৰী নথকাৰ বাবে ইয়াৰ যি শৈক্ষিক পৰিৱেশ এই শৈক্ষিক পৰিৱেশতো পৰিছে প্ৰভাৱ সেয়েহে চৰকাৰ বা শিক্ষা বিভাগক তেওঁলোকে আহ্বান জনাইছে ইয়াত পৰ্যাপ্ত শিক্ষক কৰ্মচাৰী নিয়োগ কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ